নমস্কাৰ, আপুনি চাই আছে দুপৰৰ শিৰোনাম। ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। কাউণ্টডাউন আৰম্ভ, চূড়ান্ত এনআৰচি প্ৰকাশলৈ মাজত মাত্ৰ এটা দিন। হয়, এনআৰচি প্ৰকাশৰ সময় চমু চাপি অহাৰ লগে লগে ৰাজ্যবাসীৰ মাজত বৃদ্ধি পাইছে উৎকণ্ঠা আৰু আশংকা। সমগ্ৰ ৰাজ্যত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। এনআৰচি প্ৰকাশৰ পিছত যাতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে সষ্টম হৈ আছে আৰক্ষী প্ৰশাসন। ইতিমধ্যে স্পৰ্শকাতৰ আৰু অতি স্পৰ্শকাতৰ অঞ্চল চিনাক্ত কৰি কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। ৰাজ্যত যাতে হিংসাত্মক ঘটনাৰ উদ্ভৱ নহয় তাৰ বাবে অতিৰিক্ত নিৰাপত্তাৰক্ষীৰ বাহিনী নিয়োগ কৰা হৈছে। ইতিমধ্যে এনআৰচিত বাদ পৰাসকলক সহায়ৰ প্ৰতিশ্ৰুতি দিছে শাসক পক্ষৰ লগতে বিৰোধী পক্ষেও। এনআৰচিত আবেদন কৰিছিল মুঠ 3,29,91,385 জনে। 68,31,330 জন আবেদন লাভ কৰিছিল এনআৰচি কৰ্তৃপক্ষই। সম্পূৰ্ণ খচৰাত নাম সোমাল 2,89,83,668 জনৰ। এনআৰচিৰ বাদ পৰা তালিকাত অন্তৰ্ভুক্ত হৈছিল 1,02,462 জনৰ নাম। এই এনআৰচি উন্নীতকৰণ প্ৰক্ৰিয়াত জড়িত হৈ আছে 52,000 কৰ্মচাৰী। অসমৰ বুদ্ধিজীৱী উদয়ন মিশ্ৰৰ মতে চূড়ান্ত এনআৰচিত বাদ পৰিব 16,00,000ৰো অধিক লোকৰ নাম। অসমীয়া জাতিৰ দলিল এনআৰচি প্ৰকাশ কৰিবলৈ মাজত মাত্ৰ এটা দিন, আৰু এটা দিনৰ ব্যৱধানত ক্ৰমাৎ উৎকণ্ঠা বৃদ্ধি পাইছে সমগ্ৰ ৰাজ্যবাসীৰ মাজত। এটাও যাতে বিদেশীৰ নাম অন্তৰ্ভুক্ত নহয় তাৰেই কামনা কৰিছে ৰাজ্যৰ প্ৰতিটো দল, সংগঠন তথা অসমবাসী ৰাইজে। বিদেশী মুক্ত অসম, এই এনআৰচিয়ে এক নতুন যুগৰ সূচনা কৰিব এই ধাৰণা কৰা হৈছে, এই আশা কৰা হৈছে। কিন্তু তাৰ মাজতে বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, কিয়নো শেহতীয়াকৈ বিজেপিয়ে নিজৰ স্থিতি প্ৰকাশ কৰিছে, এনআৰচিক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে, 1,200 কোটি টকা অথলৈ যাব, প্ৰতিঘা জিলাক সমালোচনা কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে। এই বিষয়টো কেন্দ্ৰ কৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। শেহতীয়াকৈ আব্দুল খালিকে প্ৰকাশ কৰিছে এনআৰচিক লৈ বহু স্বদেশীৰ নাম ৰৈ যাব, বিদেশী যুক্ত হ'ব এই এনআৰচিক। এনেধৰণৰ শাসক বিৰোধীয়ে প্ৰতিক্ৰিয়া অব্যাহত ৰাখিছে এনআৰচিক লৈ, আৰু তেনে সময়তে সদৌ অসম ছাত্ৰ সন্থাই দাবী কৰিছে এখন শুদ্ধ আৰু নিখুঁত এনআৰচি প্ৰকাশ কৰিবলৈ। আকৌ আমি জনাইছোঁ আপোনালোকৰ জ্ঞাতাৰ্থে, এনআৰচিত আপোনাৰ নাম বা আপোনাৰ স্থিতি কেনেদৰে জানিব পাৰিব। নিৰ্ধাৰিত এনএছকে চক্ৰ বিষয়া তথা উপায়ুক্তৰ কাৰ্যালয়ত এনআৰচিৰ সংযোজনী তালিকাত থাকিব। সম্পূৰ্ণ খচৰাত নাম নথকাসকলে সংযোজনী তালিকাত নাম অন্তৰ্ভুক্তিৰ স্থিতিৰ বিষয়ে চাব পাৰিব। অতিৰিক্ত বাদ দিয়া তালিকাত অন্তৰ্ভুক্তসকলেও সংযোজনী তালিকাতে নিজৰ নাম চাব পাৰিব। খচৰা এনআৰচিত নাম থকা আৰু আপত্তি দাখিল হোৱাসকলেও নিজৰ নাম সংযোজনী তালিকাত চাব পাৰিব। 31 আগষ্টৰ পুৱা 10 বজাত এই সংযোজনী তালিকা প্ৰকাশৰ পূৰ্ণ সম্ভাৱনা আছে। ARN টাইপ কৰি অনলাইন যোগেও জানিব পাৰিব নিজৰ নাম অন্তৰ্ভুক্তিৰ স্থিতি। 31 আগষ্টৰ পুৱা 10 বজাৰ পৰা এনআৰচিৰ ৱেবছাইটত লিংক পোৱাৰ সম্ভাৱনা আছে। খচৰা এনআৰচি আৰু অতিৰিক্ত বাদ পৰা তালিকাৰ অন্তৰ্ভুক্ত যিসকল লোকক 5 জুলাইৰ পাছত শুনানিলৈ মতা হৈছিল তেওঁলোকে চাব পাৰিব নিজৰ নাম। খচৰা এনআৰচিত অন্তৰ্ভুক্ত যিসকল লোকক 5 জুলাইৰ পাছত কোনো শুনানিলৈ মতা হোৱা নাই তেওঁলোকৰ নাম এনআৰচিত থকাটো নিশ্চিত বুলি ইতিমধ্যে এনআৰচি কৰ্তৃপক্ষই সদৰি কৰিছে। ইতিমধ্যে এনআৰচি প্ৰকাশক লৈ ৰাজ্যৰ মাজত জল্পনা কল্পনা আশা আকাংক্ষা বৃদ্ধি পাইছে, আৰু তাৰ সমান্তৰালকৈ এনআৰচিক লৈ অত্যন্ত গুৰুত্বপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য প্ৰশাসনে। প্ৰতিখন জিলাতে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। অতি স্পৰ্শকাতৰ স্থানসমূহ চিনাক্ত কৰি বৰ্তমান সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নগাঁও আৰক্ষীৰ প্ৰেক্ষাগৃহত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীক লৈ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী, CRPF আৰু BSF আৰু SSBৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত উপস্থিত থাকে নগাঁৱৰ আৰক্ষী অধীক্ষক শংকৰব্ৰত ৰায়মেধিৰ লগতে অৰ্ধসামৰিক বাহিনীৰ উচ্চপদস্থ বিষয়াসকল। আমাৰ আজিৰ যোনখন সভা কৰা হৈছে, এইখন আমাৰ ইলেকশ্যনৰ সময়ত যেনেকৈ আমি গোটেই কনষ্টেবলখিনিক মাতি আনি পেলাই আমি তেওঁলোকক ব্ৰিফিং কৰোঁ কি কৰিব আছে কি কৰিব নালাগে, সেই তেনেকুৱা ধৰণৰ এখন সভা আয়োজন কৰা হৈছে। আপোনালোকে গম পায় নগাঁও জিলাত 183টা NSK আছে, প্ৰত্যেকটোতে আমি এজন কনষ্টেবল দিছোঁ, আৰু যোনবিলাক অলপ চেঞ্চিটিভ বুলি আমি গণ্য কৰিছোঁ তাতে আমি লগতে 1 ছেকশ্যন ফ'ৰ্চ দিছোঁ।
তো আজি প্যারামিলিটারির গোটেকজন সিনিয়র বিষয়া দশ কোম্পানি প্যারামিলিটারি যেহেতু নগাঁও জেলাত আহিছে তেওঁলোকৰ লগত আমি এটা জয়েন্ট ব্রিফিং রাখিছো যাতে আমার যোনখিনি কনস্টেবল গ্রাউন্ডত নিয়োগ হব তেওঁলোকে কেনেকে ডিউটি করব লাগে কি করব লাগে কি করব নালাগে তেওঁলোকৰ সহযোগত বিডিপিএ কেনেকে তেওঁলোকক আগবাড়ি আহিব তেওঁলোকৰ অসুবিধা হলে কোনজন গেজেটেড অফিসারক যোগাযোগ করবলে লাগে ও সি আই সির কেনেকে মানে তেওঁলোকে কমিউনিকেশন রাখব লাগে আর তেওঁলোকৰ সাপোর্টত কোনখিনি ব্যবস্থা আমি দাঙি ধৰিছো এই সকলোখিনি বস্তুর বিষয়ে এটা ব্রিফিং করা হয়েছিল। নগাঁও আরক্ষী প্রশাসন কেনেদরে সষ্টম হয়েছে 31 আগস্টর দিনটির সেই কথা আলোচনা করা হয়েছে আজির এই গুরুত্বপূর্ণ বৈঠক। এনআরসি প্রকাশের প্রাক মুহূর্ত সরকারের কাম কাজক অসন্তুষ্টি ব্যক্ত করেছে বরপেটার কংগ্রেসের সাংসদ আব্দুল খালেকে। খালেকর মন্তব্য ষড়যন্ত্রমূলকভাবে এনআরসিত বাদ পেলোয়া হব বহু স্বদেশীক। প্ররোচনামূলক মন্তব্য করা দলীয় নেতাক সরকারে একো করা নাই, বিদেশী ন্যায়াধীকরণের ন্যায় পাওয়া সহজ কথা হয়ে থাকা নাই বলেও মন্তব্য করে আব্দুল খালেকে। অধিবক্তা সকলক ভারতীয় নাগরিকক সহায় করার আহ্বান জানায় সাংসদগুলো। ন্যায়াধীকরণের প্রক্রিয়াটোর সাল সলনি ঘটার পোষকতাও করে আব্দুল খালেকে। আমি এখন শুদ্ধ এনআরসি বিচার যত এজন বিদেশীর নাম না থাকিব আর অন্তিমজন স্বদেশীর নাম থাকিব। কিন্তু সরকারের কর্মকাণ্ড আর শাসক দলের মন্ত্রী বিধায়কর কথা বতরার মূল ধারণা হয়েছে যে যথেষ্ট সংখ্যক প্রকৃত ভারতীয় নাগরিকর নাম কাইলের চূড়ান্ত এনআরসির পর বাদ পড়ার সম্ভাবনা আছে। যদি মূর এই ধারণা ভুল বলে প্রমাণিত হয় মানে সুখী হম, কিন্তু মূর হাতত যে ফিডব্যাক আছে তারপর মূল ধারণা হয়েছে ষড়যন্ত্রমূলকভাবে কিছু ভারতীয় নাগরিকর নাম বাদ পেলোয়া হব কালি। কিন্তু যদিও প্রতীক হাজেলাক টার্গেট করা হয়, প্রতীক হাজেলায় অকলে এই এনআরসি প্রস্তুত করা নাই, রাজ্য সরকার কেন্দ্রীয় সরকার দায় সারিব খুঁজলেও তেওঁলোকৰ বিষয়া কর্মচারী সকলে প্রস্তুত করেছে। সুপ্রিম কোর্টে কৈছিলে যে বিষয়াক বদলি করব নালাগে, তেওঁলোকে এক তলৰ বিষয়াও বদলি করেছে, উপরের বিষয়াও বদলি করেছে। কালি রাজ্যিক বিজেপির সভাপতি এটা টিভি চ্যানেলত কৈছে যে তেওঁৰ হাতত খবর আছে ইমান মানুহৰ নাম সোমাব, কেনেকৈ গম পালে তেখেতে? কারণ তথ্য লিক হয়ে আছে। আমার লিগেল ডিপার্টমেন্ট আর অন্যান্য অধিবক্তা সকলকে মই আহ্বান জানাইছো যাতে ভারতীয় নাগরিক সকলক তেখেতসকলে সহায় করে। কিন্তু একে সময়তে মই এইটাও কও যে ট্রিব্যুনেলের পর ন্যায় পাওয়া বড় একেবারে সহজ কথা হয়ে থাকা নাই। যেতিয়া যেতিয়া সরকারি পক্ষের এজন বিধায়কে মহাসংগ্রামের আহ্বান জানায়, সরকারি পক্ষের বিধায়কে তেওঁলোকে সরকার এফালে কয় আছে যে আমি কোনো ধরনের প্ররোচনা সহ্য নকরো, আর তেওঁলোকৰ বিধায়কজন বিধায়কে অহর্নিশে প্ররোচনা যোগায় আছে, আজিলৈকে বিধায়কজনক জেরা পর্যন্ত নকৰিলে। এজন মন্ত্রী সরকারের এজন প্রভাবশালী মন্ত্রী তেখেতে কৈ দিয়ে যে আমুক জেলাত কিয় কম মানুষের নাম বাদ পড়লে, এটা আইনের শাসন নেকি? গতি আমার পুরা শঙ্কা আছে। এনেদরে তীব্র প্রতিক্রিয়া প্রকাশ করেছে সাংসদ আব্দুল খালেকে। বিজেপি সরকারের অর্থাৎ সোণোৱাল সরকারক তীব্র সমালোচনা করে খালেকে। আনহাতে আমি জানাইছো যে আসুয়ে তীব্র প্রতিক্রিয়া প্রকাশ করেছে সমগ্র প্রক্রিয়াটি সন্দর্ভত। এনআরসির বিরুদ্ধে মাত মতা উপশক্তিসমূহের নিজা নিজা স্বার্থ আছে। এনআরসি সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে সদু অসম ছাত্র সন্থার সভাপতি দীপাঙ্কর নাথে। অসমের খিলঞ্জিয়া রক্ষা কবচ বলে দাবি করে অহা এনআরসি প্রকাশের প্রাক মুহূর্তত ভিন্নজনে এনআরসি উন্নীতকরণ প্রক্রিয়ার বিরুদ্ধে মাত মাতি অহার সময়তে দীপাঙ্কর নাথে প্রকাশ করেছে প্রতিক্রিয়া। কোনোবাই হিন্দু বাংলাদেশীর ভোটার স্বার্থত মাত মাতিছে, আন কোনোবাই মুসলমান ভোটার স্বার্থত এনআরসির বিরুদ্ধে মাত মাতিছে। আমি সদায় খিলঞ্জিয়া অসমীয়া স্বার্থর হকে মাত মাতি আহিছো। অসম চুক্তি অনুসরি মহামান্য উচ্চতম ন্যায়ালয়ের প্রত্যক্ষ নিরীক্ষণত এনআরসির কাম চলি আছে। প্রতি মাহে এনআরসির কাম কাজের অগ্রগতির বুঝ লবলৈ অনুষ্ঠিত হওয়া শুনানিত ভাগ লৈ আহিছে আসুয়ে। উচ্চতম ন্যায়ালয়ের নির্দেশত নিখুঁতভাবে হওয়া এনআরসির কামত আমার আস্থা আছে। সদু অসম ছাত্র সন্থার সভাপতিগুলিয়ে সমালোচনা করে বিজেপির রাজ্যিক সভাপতি রঞ্জিত দাসক। নাথর মন্তব্য এনআরসি সন্দর্ভত বিজেপির রাষ্ট্রীয় সভাপতির মন্তব্যরে মিল নাই রঞ্জিত দাসর মন্তব্য। এনেকুৱা অপশক্তি এইবোৰ কথা কৈ আছে, তেওঁলোকৰ সবৰে নিজা নিজা ডিজাইন আছে। কোনোবাই হয়তো হিন্দু বাংলাদেশীৰ নাম কাটিবৰ কাৰণে তেওঁলোকে হিন্দু ভোটৰ আশাত তেওঁলোকে এইবোৰ কথা কৈছে, কোনোবাই হয়তো মুছলমানৰ ভোট কটা যাব বা মুছলমান ভোটৰ লোভত তেওঁলোকে সেই ধৰণে কিছুমান ষ্টেণ্ড লৈছে। আমাৰ কথা হ'ল আমি অসমীয়া ছাত্ৰত কৈছোঁ, অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী ভাষা সংস্কৃতি ৰক্ষাৰ কৰা ছাত্ৰত এনআৰচিখন আমাৰ জাতীয় দলিল হ'ব। 1971 চনৰ 25 মাৰ্চলৈকে অহা ব্যক্তিসকলৰ নাম তেওঁলোকৰ সতি সন্ততি হোৱা এই এনআৰচিখনত নামসমূহ অন্তর্ভুক্ত হব। গতি মহামান্য উচ্চতম ন্যায়ালয়ের এনেকা নিখুঁতভাবে করা কাম এটাত আমি এটা আস্থা রাখিছো। তেওঁলোকৰ রাষ্ট্রীয় যেগারী সভাপতি কৈছে যে আমার হিম্মত আছে কারণে এইখন আমি
পাবলিশ কৰে, সংসদত কৈছে দেই। আৰু যি 40 লাখ মানুহৰ নাম কটা গ'ল, সেইধৰণে ভাৰতবৰ্ষৰ অন্য অন্য ৰাজ্যতো আমি NRC প্ৰক্ৰিয়া আৰম্ভ কৰিম। গতিকে সেইটো কথাৰ লগতো এই বৰ্তমান আমাৰ অসমৰ প্ৰদেশৰ যিগৰাকী সভাপতি তেওঁৰ কথাটো বক্তব্যৰ মিল নাই। আৰু এনেদৰে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰঞ্জিত কুমাৰ দাসৰ মন্তব্যৰ। ইতিমধ্যে বিজেপিয়ে স্পষ্ট কৰিছিল স্থিতি তেওঁলোকৰ যে NRCক লৈ তেওঁলোক সন্তুষ্ট নহয়, প্ৰতীক হাজেলাক সমালোচনা কৰিছিল আৰু এই ক্ষেত্ৰত অধ্যাদেশ জাৰি কৰিব বুলি উল্লেখ কৰিছিল, প্ৰয়োজনত বিধেয়ক আনিব, এনেধৰণৰ মন্তব্য প্ৰকাশ কৰি আহিছে বিজেপিয়ে। আৰু তেনে সময়তে আছুৰ সভাপতিগৰাকীয়ে প্ৰকাশ কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া। উচ্চতম ন্যায়ালয়ৰ ওপৰত তেওঁলোকৰ আস্থা আছে, কিয়নো 2013 চনৰ পৰা উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ তত্বাৱধানত, প্ৰত্যক্ষ নিৰীক্ষণত অব্যাহত আছে NRCৰ উন্নীতকৰণৰ কাম কাজ আৰু শেষ পৰ্যায়ত উপনীত হৈছে। এইখিনিতে উল্লেখ কৰিব পাৰি যে প্ৰতিটো স্তৰতে NRC উন্নীতকৰণ প্ৰক্ৰিয়াৰ প্ৰতিটো স্তৰতে ব্যাপক বিতৰ্ক বিসংগতিৰ সূত্ৰপাত হৈছিল আৰু সকলো বিতৰ্ক আৰু বিসংগতিৰ অন্তত অৱশেষত চূড়ান্ত দিনটো আহি পৰিছে। মাজত মাত্ৰ এটা দিন বাকী আছে আৰু তেনে সময়তে কিন্তু NRC প্ৰকাশৰ প্ৰাক্ষণত শাসক বিৰোধীয়ে বিভিন্ন ধৰণৰ মন্তব্য কৰিছে, প্ৰৰোচনামূলক মন্তব্য কৰাৰো অভিযোগ উত্থাপিত হৈছে। এনে বাতৰি বিভিন্ন সময়ত সম্প্ৰচাৰ হৈ আহিছে আৰু এই বিষয়টোক কেন্দ্ৰ কৰি আজিৰ দিনটোতো অব্যাহত আছে তীব্ৰ প্ৰতিক্ৰিয়া। পৰৱৰ্তী খবৰ, দীনদয়াল উপাধ্যায় কৌশল বিকাশ যোজনাৰ নামত প্ৰবঞ্চনা, সংস্থাপন দিয়াৰ নামত নিবনুৱা যুৱক যুৱতীসকলক প্ৰতাৰণা মহানগৰীৰ সুন্দৰপুৰত থকা এটা কেন্দ্ৰৰ। কেন্দ্ৰটোৰ ইচ্ছামতে চাকৰি কৰিবলৈ নোযোৱাৰ বাবেই হোষ্টেলৰ পৰা অব্যাহতি দিছে একাংশ যুৱতীক। প্ৰশিক্ষণ সম্পূৰ্ণ হোৱা তেওঁলোকক প্ৰশিক্ষণ লাভ কৰা পাঠ্যক্ৰমৰ পৰিৱৰ্তে অন্য বিভাগত চাকৰি দিব বুলি পুনেলৈ পঠোৱাৰ ব্যৱস্থা কৰাৰ অভিযোগ উত্থাপন কৰে যুৱতীসকলে। নিশাৰ হোষ্টেলৰ ৱাৰ্ডেনে যুৱতীসকলক ওলাই যাবলৈ দিয়াত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। জুৰুদৰ সুগম পথৰ এটা ঘৰত কৌশল যোজনাৰ প্ৰশিক্ষণৰ বাবে বিগত 4 মাহ ধৰি আছে যুৱতীসকল। যুৱতীকেইগৰাকীৰ অভিযোগৰ ভিত্তিত হোষ্টেলটোত নিশা আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। ডেৰমহীয়া এটি শিশুৰ মৃত্যুক কেন্দ্ৰ কৰি নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল হোজাইৰ যোগীজান আদৰ্শ চিকিৎসালয়ত। কান্দুলিমাৰী গাঁৱৰ বিহুৰাম পাটিলৰ ডেৰমহীয়া শিশুটিক বুধবাৰে আদৰ্শ চিকিৎসালয়ত ভেকচিন দিয়া হৈছিল, কিন্তু ভেকচিন দিয়াৰ পিছতে আকস্মিকভাৱে শিশুটি অসুস্থ হৈ মৃত্যু হোৱাত অভিভাৱকে নিশা চিকিৎসালয়খনত উপস্থিত হৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। পিছত আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। চিকিৎসালয়খনত চিকিৎসক আৰু নাৰ্ছৰ গাফিলতিৰ বাবে শিশুটিৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন কৰে ভুক্তভোগী পৰিয়ালটোৱে। শিশুৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হোজাইত নিশা উত্তপ্ত পৰিস্থিতি। ভেকচিন দিয়াৰ পিছতে এটি শিশুৱে মৃত্যুক আঁকোৱালি লয় আৰু ইয়াতেই ৰাইজ উত্তেজিত হৈ পৰে। পৰিয়ালটোৰ লগতে আত্মীয় স্বজন ওলাই আহে হাস্পতাললৈ আৰু হাস্পতালৰ ভিতৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। চিকিৎসক আৰু নাৰ্ছৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ উত্থাপন কৰে ভুক্তভোগী পৰিয়ালটোৱে। কাইলৈ শাস্তি ঘোষণা কৰিব বৰ্ধমান বিস্ফোৰণত দোষী সাব্যস্ত 19 জেহাদ।